স্বাগত মোৰ পাকঘৰলৈ কেনে আছে আপোনালোক আজি মই যেটো ৰেচিপি আনিছো আপোনালোকে প্ৰত্যেককে এবাৰ নহয় এবাৰ নিশ্চয় বনাইছে কিন্তু মই ৰেচিপিটো এই কাৰণে আনিলো যাতে মই কেনেকৈ বনাও আপোনালোককো এবাৰ দেখুৱাব পাৰো আজি আসলতে বাহু মাছ এটা পালো আৰু বাহু মাছৰ মূৰটো বনাম বুলি ললো আৰু ৰেকৰ্ডিংও কৰিলো সেই কাৰণে মই বাহু মাছৰ মূৰটো লৈছো আৰু এটা মিডিয়াম সাইজৰ পিয়াজ দুটা জলকীয়া এটা বেঙেনা মাছটো ভালদৰে সাফা কৰি লৈছো ভিতৰ বাহিৰ চকুটুকু উলিয়াই লৈছো আৰু নিমখৰে ধুই পেলাই আকৌ ঠাণ্ডা পানীৰে মই ভালদৰে ঠাণ্ডা পানী মানে নৰ্মেল টেম্পাৰেচাৰ পানী দি ভালকে ধুইছো বেঙেনাটো মই এইদৰে কাটিছো আৰু ৰাফলি কাটিছো পিয়াজো মই মিহিকে কটা নাই জলকীয়া মই এটাহে দিলো কাৰণ মোৰ ঘৰত জলকীয়া খুব কম চলে মই নিজে খাব নোৱাৰো জ্বলা এতিয়া মাছৰ মূৰটো মই মেৰিনেট কৰিছো যেনেকৈ আমি কৰো হালধি আৰু নিমখ দি পেলাই মই অৱশ্যে হালধি অলপ সৰহকৈ দিওঁ দুটাৰ কাৰণ এটা আছে গুণটো নাথাকে আৰু আনটো আছে কালাৰটো দেখাত ধুনীয়া হয় গতিকে ভালদৰে বাহিৰ ভিতৰ মেৰিনেট কৰি লৈছো আৰু আনহাতে মই এখন কেৰাহীত মিঠাতেল গৰম হ'বলৈ দিছোৱেই আপোনালোকে কেনেকৈ বনাই মোক জনাবচোন আৰু যদি মোৰ ৰেচিপিটো ভাল পায় শ্বেয়াৰ কৰিব দেই নতুন যদি সাবস্ক্ৰাইব কৰিব লাইক কৰিব নাপাহৰিব আৰু আপোনালোকৰ কমেন্ট মোৰ কাৰণে আশীৰ্বাদ স্বৰূপ গতে কমেন্ট নিশ্চয় কৰিব এতিয়া মই মিঠাতেলখিনি দি দিছো এচামুচ হালধি দিলে ৰং ধুনীয়া হোৱাৰ লগতে মানে তেলৰ হালধি দিলে মাছৰ ৰংটো ধুনীয়া হয় ভাজোতে আৰু চিটিকি নাহে কেতিয়াবা কি হয় না ওপৰলে কটক পটককৈ চিটিকি আহে আৰু গায়ে চায়ে পৰে আৰু সেই কাৰণে মই হালধি দি লওঁ আৰু মোৰ মায়ে কৈছিলে যে হালধি দিলে হেনো তেলত চিটিকি নপৰে আজিলৈকে মাছে মোক পুৰা নাই বাৰু চিটিকি পেলাই ইয়াৰ চাওক মই উলট-পালটকৈ মাছখিনি ভাজি লৈছো সোণালী ৰং হোৱালৈকে মাছখিনি হৈ গ'ল এতিয়া মই এটা বাটিত বেলেগে উলিয়াই থৈ দিওঁ খুব বেছি গৰম হৈছে তেলখিনি গতিকে মই ফ্লেমটো অলপ লো কৰি দিছো মাছ সদায় মিডিয়াম হাই ফ্লেমতে ভাজিব লাগে নহলে কেঁচা কেঁচা হৈ থাকে এতিয়া দি দিছো মই ইয়াত পাঁচ ফুৰণ কটা পিয়াজখিনিও মই সোণালী ৰং হোৱালৈকে ভাজি লম আপোনালোকে এনেকৈ বনাইনে বাৰু মোক জনাবচোন দেই আমাৰতো অসমৰ প্ৰত্যেক মানুহৰ ঘৰতে এবিধ এবাৰ নহয় এবাৰ এদিন নিশ্চয় বনোৱা হৈছে আৰু আজিকালি মই দেখিছো এবাৰ অসমলৈ যাওঁতে মানে যি উৎসৱ পাৰ্বণতে গৈছো মাছৰ মূৰটো এনেকৈ বনাইছে মই অৱশ্যে বহু বছৰ মূৰত বনালো দেই আৰু আমাৰ ইয়াত মানে কি হ'ল সাগৰৰ মাছ কাৰণে মাছ খুব ভাল নাপাওঁ ঢিলা মাছবোৰ হয় মই কটা বেঙেনাখিনি আৰু জলকীয়া দি দিলোঁ দেই কথা কৈ থাকোঁতে সাগৰীয় মাছ পাওঁ কাৰণে অকণমান দিগদাৰ কিন্তু এইবাৰ সেইদিনাখন যাওঁতে চিল্কা লেকৰ বাহু মাছ পালে গতিকে মই সোৱাদটো ল'লোঁ আৰু এয়া দিলোঁ মই অকণমান ধনিয়া গুড়ি সোৱাদ অনুযায়ী নিমখ আৰু হালধি আৰু ভালদৰে মছলাখিনি পাচলিখিনিৰ লগত মিহলাই ল'ম এই মাছটো মই আমাৰ অসমৰ মাছৰ দৰে পাইছোঁ কম মানে ঢিলা এনেই বৰ সাগৰ মাছবোৰ ঢিলা হয় বৰ উগ্ৰ গোন্ধ হয় আৰু মই গোন্ধৰ কাৰণে আচলতে ইয়াৰ মাছবোৰ খাবলৈ বেয়া পাওঁ অতিপাত গোন্ধায় 3 মিনিট ঢকাৰ পাছত আকৌ এবাৰ ঢাকনখন খুলি চাই ল'ম মই কিন্তু ঢাকন দিয়া সময়ত ফ্লেমটো লো কৰি লৈছিলোঁ দেই এয়া চাওক এতিয়া কৰিম কি ইয়াত খুব গৰম পানী ঢালি দিম একেবাৰে উতলা পানী ঢালি দিছোঁ যাতে বেঙেনাখিনি ডুব যায় আৰু অকণমান চামুচেৰে এইদৰে লৰাই দিম দি পেলাই আকৌ ঢাকন মাৰি থৈ দিম মিডিয়াম লো ফ্লেমত কিন্তু তাৰ আগতে মই দি ল'ম মাছৰ মূৰটো আৰু মূৰটো এইদৰে ভাঙি দিম আগতে যেহেতু ভজা হৈছে গতিকে ভাঙিবলৈ বৰ অসুবিধা নহয় আৰু এনেকৈ ভাঙি থাকিও আৰু মই লগতে পাচলিখিনি মিলাই থাকোঁ এনেকুৱা কৰিলে মাছৰ এই আঞ্জাখন খাবলৈ খুবেই সোৱাদ হয় বেঙেনা মাছৰ যিখন কাৰী হয় আৰু মাছৰ মূৰৰ সোৱাদ প্ৰত্যেকবাৰ খাওঁতে আপোনালোকৰ মুখত লাগিব আপোনালোকে এনেকৈ বনাইনে মই এনেকৈ ভাঙি থাকোঁ মূৰটো আৰু পাচলিৰ লগত মিলাই থাকোঁ এতিয়া মই ইয়াত দিম অকণমান জালুকৰ গুড়ি নিদিলে এইখন খাবলৈ একেবাৰে ভাল নহয়নে বাৰু আপোনালোকে জলকীয়া গুড়ি দিব পাৰে কিন্তু জালুকৰ গুড়ি অকণমান হ'লেও দিব তেতিয়া খাই চাবচোন আপোনালোকে এই আঞ্জাখন বেলেগ সোৱাদ হয় খাবলৈ এতিয়া দিলোঁ অকণমান গৰম মছলা আৰু মছলাখিনি ভালদৰে মিহলি কৰি ল'ম পাচলিখিনিৰ লগত ফ্লেমটো মই আকৌ মিডিয়াম লো কৰি পেলাই ঢাকন মাৰি দিলোঁ তেতিয়ালৈকে সিজাম যেতিয়ালৈকে মাছখিনি ভাল ৰূপে সিজি নাযায় বেছি সময় নালাগে কাৰণ মাছখিনি ভাজি লৈছিলোঁতো এতিয়া এইখিনি হৈ গৈছে গতিকে ইয়াত দিছোঁ মই কেঁচা তেল
কাচ্চি ঘানি তেল যে কয় খাটি সৰিয়হৰ তেল সেয়া গৰম নকৰাকৈ দিছোঁ দেই একেবাৰে গৰম নকৰাকৈ আৰু এনেকুৱা কৰিলে মাছৰ এই আঞ্জাখন খাবলৈ সাংঘাতিক সোৱাদ হয় এইটো চিক্ৰেট হয় মোৰ ৰেচিপিটো চিক্ৰেট পদ্ধতি আৰু মোৰ এইখন খাই পেলাই মানুহে সাংঘাতিক ভাল পায় আৰু কাৰণটো হৈছে এইটোৱেই বেলেগতকৈ এইটো পৃথক লগাৰ কাৰণ একো নহয় মই যে কেঁচা তেলখিনি দি দিওঁ ইয়ে খুব সোৱাদ আনে 3 ছেকেণ্ডমান লৰাই পেলাই অফ কৰি দিলোঁ এতিয়া বেলেগ এটা পাত্ৰত উলিয়াই ল'ম আৰু এয়া মই উলিয়াই ল'লোঁ খাবলৈ একেবাৰে তৈয়াৰ হৈ গৈছে আৰু এয়া চাওক মোৰ মাছ বেঙেনাৰ তৰকাৰীখন ৰেডি আৰু আজি মই বনাইছোঁ দুপৰীয়া সাজৰ কাৰণে বেঙেনা মাছৰ মূৰ মাছৰ এখন জোল ভাত আৰু শাক তেন্তে মই খাবলৈ বহোঁ আৰু আপোনালোকে মোৰ ৰেচিপিটো কেনে পালে জনাব দেই ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ কিন্তু নাপাহৰিব